নমস্কাৰ। আজিৰ এটি ভিডিঅ'ত কিছুমান গুৰুত্বপূৰ্ণ আলোচনা কৰিম। ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হ'বনে নাই, মেৰিট লিষ্ট কেতিয়া ওলাব, কাট অফ কিমান যাব, যে আপোনাৰ যি ভেৰিফিকেশ্যন হৈ গ'ল কি বেচিছত হ'ল, গোটেইখিনি তথ্য এইটো ভিডিঅ'ত আলোচনা কৰিম। আপোনালোকে যদি মোৰ এইটো চেনেলত নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এটা কথা, এইটো ভিডিঅ'ত যি আলোচনা কৰিম সকলোখিনি তথ্য বা কথা মোৰ অভিজ্ঞতাত ক'ম, যাতে কোনোবাই বেয়া নাপায়। কথাটো হ'ল যে ছেকেণ্ড পেজ ভেৰিফিকেশ্যন, মোৰ মতে ছেকেণ্ড পেজ ভেৰিফিকেশ্যন এতিয়া নহয়, কাৰণ আপোনাৰ কি বেচিছত মাতিছে ভেৰিফিকেশ্যনটো, মোৰ মতে মেৰিট বেচিছত মাতিছে। কাৰণ যদি কাৰোবাৰ ডকুমেণ্টছ আপোনাৰ কিবা প্ৰব্লেম থাকিলে হয় তেতিয়াহ'লে আপোনাৰ তাত ভেৰিফাই কৰি ভেৰিফাইড বুলি লিখি দিয়া নহ'লেহেঁতেন, সকলোকে বেক অফ ভেৰিফিকেশ্যন দিলে হয়। কিন্তু সকলোকে বেক অফ ভেৰিফিকেশ্যন দিয়া নাই, কিছুমানৰহে বেক অফ ভেৰিফিকেশ্যন দিছে। সেইমতে কওঁ যে ডকুমেণ্টছৰ প্ৰব্লেম থকাৰ কাৰণে মতা নাই। কথাটো হ'ল যে মেৰিট বেচিছত যদি মাতিছে কিন্তু কাৰোবাৰ পাৰ্চেণ্টেজ আপোনাৰ বেছি আছে, তাক মতা নাই, কাৰোবাৰ পাৰ্চেণ্টেজ কম আছে, তাক কিয় মাতিছে, এনেকুৱা বহুতো কমেণ্ট আহে, বহুতো কথা। কিন্তু কথাটো হ'ল যে কাৰোবাৰ বেছি আছে পাৰ্চেণ্টেজ, তেওঁ যি তিনিটা ডিষ্ট্ৰিক্টত আপোনাৰ এপ্লাই কৰিছে সেই তিনিটা ডিষ্ট্ৰিক্টত চাগে কাট অফ অলপ হাই যাব, কিন্তু কাৰোবাৰ কম থকাত আহি গৈছে, কাৰণ তেওঁ যি তিনিটা ডিষ্ট্ৰিক্টত আপোনাৰ এপ্লাই কৰিছে, সকলোৰেতো ডিষ্ট্ৰিক্ট ছেইম নহয়, বেলেগ বেলেগ ডিষ্ট্ৰিক্টো হয়, কিন্তু সেই তিনিটা ডিষ্ট্ৰিক্টত চাগে কাট অফ কম গৈছে, সেইকাৰণে আপোনাৰ নাম আহিছে। তেতিয়াহ'লে ছেকেণ্ড পেজ ইয়াত ফেজ দিছে যে ফাৰ্ষ্ট পেজ ভেৰিফিকেশ্যন দিছে। ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হ'ব পাৰে, কেতিয়া হ'ব পাৰে, যেতিয়া নেকি আপোনাৰ যিখিনি কেণ্ডিডেট আপোনাৰ ফাৰ্ষ্ট পেজত ভেৰিফিকেশ্যন কৰিলে সেইখিনি কেণ্ডিডেট আপোনাৰ যদি কিবা ডকুমেণ্টছৰ প্ৰব্লেম থাকে বা কৰ্তন যায় কেণ্ডিডেট কৰ্তন যোৱাৰ পিছত আপোনাৰ ছেকেণ্ড পেজ ভেৰিফিকেশ্যন দি যে সেইখিনিত আপোনাৰ এড কৰিব পাৰে, যদি ইয়াৰ পৰা আপোনাৰ ডকুমেণ্টছৰ জামেলা থাকে, প্ৰব্লেম থাকে, যদি নাম কৰ্তন যায়। কিন্তু এনেকুৱা চান্স বহুত কম। আৰু বহুতে কমেণ্ট কৰিছিল যে বেক অফ ভেৰিফিকেশ্যন কি, বেক অফ ভেৰিফিকেশ্যন কেতিয়া আপোনাৰ ক্লিয়াৰ হ'ব, বেক অফ ভেৰিফিকেশ্যন কেতিয়া সম্পূৰ্ণ হ'ব। আমি সকলোৱে জানো যে মে' মাহত আপোনাৰ এপইণ্টমেণ্ট প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব 1,00,000 নিযুক্তিৰ, কিন্তু ইমান সময় নাই যে বেছি সময় লগাব বুলি। আৰু ইয়াতে আপোনাৰ প্ৰভিজনেট মেৰিট লিষ্ট ওলাব, ফাইনেল লিষ্ট ওলাব, সময়ৰ দৰকাৰ। সেইমতে বেক অফ ভেৰিফিকেশ্যন আপোনাৰ চাগে কাম আৰম্ভ হৈ গৈছে। আৰু আপোনাৰ লাষ্ট আপোনাৰ যিটো ফাৰ্ষ্ট ভেৰিফিকেশ্যন হৈছিল সেইটো আমি কি জানো যে 24 তাৰিখ লাষ্ট ডেট আছিল, আৰু আপোনাৰ যিসকল এবচেণ্ট আছিল সেইসকলৰ কাৰণে 25 তাৰিখ আছিল। কিন্তু আজি হৈছে আপোনাৰ 28 তাৰিখ, 2-3 দিন আপোনাৰ গ'ল, কিন্তু ছেকেণ্ড পেজ ভেৰিফিকেশ্যন কিবা খবৰ নাই। যদি আপোনাৰ ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হ'লেহেঁতেন তেতিয়াহ'লে আপোনাৰ নিশ্চয় লিষ্ট ওলালে হয়। কিন্তু কি ৰেচিঅ'ত মাতিছে আপোনাৰ ৰেচিঅ' এটা পোষ্টৰ এগেইনষ্টত দুজন নহয়, প্ৰায় দুজন হয়, যে আমি ক'ব পাৰোঁ যে দুটা পোষ্টৰ এগেইনষ্টত 3 জন মানুহে মাতিছে। ইয়াৰ পৰা আপোনাৰ যিখিনি ভেৰিফিকেশ্যন মাতিছে তাৰ পৰা আপোনাৰ 40% কেঞ্চেল যাব, কাৰণ আপোনাৰ 60% থাকিব যদি এই ভেৰিফিকেশ্যন লিষ্টতে যদি আপোনাৰ ছিলেকশ্যন কৰে। যদি এইখন লিষ্টৰ পৰাই আপোনাৰ ছিলেকশ্যন কৰে, এইখন লিষ্ট মানে যিখন ভেৰিফিকেশ্যন ভেৰিফাই হৈ গৈছে যিসকল কেণ্ডিডেটৰ, সেই কেণ্ডিডেটৰ পৰা যদি আপোনাৰ ছিলেকশ্যন কৰে তথাপিও 40% বা 45% আপোনাৰ কেণ্ডিডেট থাকি যাব, 55% বা 60%হে আপোনাৰ কেণ্ডিডেটৰ ছিলেকশ্যন হ'ব। মই সকলোখিনি আপোনাৰ ৰেচিঅ' উলিয়াই চাইছোঁ, কোনটো ডিষ্ট্ৰিক্টত আপোনাৰ কিমান পোষ্ট আছে আৰু কিমান ষ্টুডেণ্ট মাতিছে, গোটেইখিনি তথ্য মই চাই পেলাই ভিডিঅ'টোত কৈ আছোঁ। যদি ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হয় তেতিয়াও হে ক'ব পাৰিম আমি যে মেৰিট বেচিছত মতা নাই বুলি। কিন্তু আজি 3-4 দিন গৈ আছে তথাপিও আপোনাৰ ছেকেণ্ড পেজ ভেৰিফিকেশ্যনৰ কোনো খা খবৰ নাই, সেইমতে কওঁ যে ছেকেণ্ড ভেৰিফিকেশ্যন আপোনাৰ এতিয়া চাগে নহয়। তেতিয়াহ'লে কাট অফ কিমান যাব সেইটোৰ ওপৰত আমি কথা পাতোঁ, আৰু প্ৰভিজনেল মেৰিট লিষ্ট কেতিয়া ওলাব। যে প্ৰভিজনেল মেৰিট লিষ্ট আমি জানো বিহুৰ আগত ওলোৱাৰ চান্স আছে ফাৰ্ষ্ট লিষ্টটো,
14-15 তারিখত বিহু আছে, বিহুৰ আগত আপোনাৰ ফাৰ্ষ্ট প্ৰভিজনমেণ্ট লিষ্ট ওলোৱাৰ চান্স আছে। আৰু কাট অফ কিমান যাব, কাট অফ কিমান যাব সেইটো গোটেইটো আমি ক'বলৈ হ'লে যে কোনটো ডিষ্ট্ৰিক্টত কিমান আপোনাৰ ভেৰিফিকেশ্যন কিমান কেণ্ডিডেটলৈকে আহিছে, যদি লাষ্ট কিমানলৈকে আহিছে সেইটো আমি এতিয়া ক'ব নোৱাৰোঁ যে কাৰ পাৰ্চেণ্টেজ কিমান আছে, কাৰ কিমানলৈকে মাতিছে আৰু ফাইনেল লিষ্টলৈকে কিমান। এইখিনি কথা ক'বলৈ হ'লে পাৰ্চেণ্টেজ এতিয়া অলপ আপোনাৰ আৰু কমি যাব ভাবতকৈ, কাৰণ যি এছ অ' এছৰ আপোনাৰ আদাৰ ছাবজেক্ট যদি এড কৰে তেতিয়াহ'লে কাট অফ অলপ হাই যাব, আৰু যদি এছ অ' এছৰ আদাৰ ছাবজেক্ট এড নকৰে তেতিয়াহ'লে পাৰ্চেণ্টেজ কমিব, বহুত কমিব। চিটেটৰ কেণ্ডিডেট ইমান নাই, চিটেট লৈ টেনশ্যন নাই, কিন্তু আপোনাৰ কথা হ'ল যদি এছ অ' এছৰ আপোনাৰ আদাৰ ছাবজেক্ট এড কৰে তেতিয়াহ'লে আপোনাৰ পাৰ্চেণ্টেজ অলপ হাই যাব, কাৰণ ইয়াৰ লগতে চিটেট কেণ্ডিডেটো আছে। কিন্তু যদি আদাৰ ছাবজেক্ট এড নকৰে, আদাৰ ছাবজেক্ট এড নকৰি যদি বেক অফ ভেৰিফিকেশ্যন হয় তেতিয়াহ'লে ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হোৱাৰ চান্স আছে, কাৰণ ইয়াত আপোনাৰ বহুত পাৰ্চেণ্টেজ কমি যাব। কমি যোৱাৰ পিছত যিখিনি আপোনাৰ ইয়াৰ ভিতৰত আকৌ এবাৰ পাৰ্চেণ্টেজ কেণ্ডিডেট পৰিব সেইখিনিও ভেৰিফিকেশ্যন ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হ'ব পাৰে, সেইটো চান্স আছে যে ছেকেণ্ড পেজ ভেৰিফিকেশ্যন হোৱাৰ। যে যদি আদাৰ ছাবজেক্ট এড নকৰে তেতিয়াহ'লে আপোনাৰ আকৌ এবাৰ ছেকেণ্ড পেজ আপোনাৰ ভেৰিফিকেশ্যন হ'ব বুলি লিষ্ট ওলাব বুলি চান্স আছে। কিন্তু কাট অফ কিমান যাব সেইটো আমি সঠিককৈ ক'ব নোৱাৰিম যে কাট অফ কিমান যাব, কিন্তু আপোনাৰ 210ৰ তলত কাট অফ যাব, 207 বা 8 তেনেকুৱা, 206 বা কোনো ডিষ্ট্ৰিক্টত অলপ বেছিও কমিব পাৰে। তেতিয়াহ'লে ক'বলৈ গ'লে আপোনালোকে যদি ভেৰিফিকেশ্যন নাম আহিছে তেতিয়াহ'লে ভাবি নল'ব চেষ্টা কৰি হৈ যাব বুলি, আৰু যদি আপোনাৰ পাৰ্চেণ্টেজ ভাল আছে আৰু যদি ভেৰিফিকেশ্যন মাতা নাই তেতিয়াহ'লে এনেকুৱা হ'ব পাৰে, বলৱন্তি সকলোৰে হ'ব পাৰে যে আপোনাৰ কেনেকৈ হ'ব পাৰে যে ৰৈ গৈছে, কিন্তু লিষ্ট ওলোৱাৰ পিছতহে ক'ব পাৰিব যে আপোনাৰ কোনটো ডিষ্ট্ৰিক্টত কেনেকৈ কাট অফ গৈছে আৰু নাম কিয় অহা নাই, বা মেৰিট প্ৰভিজনমেণ্ট লিষ্টত ভেৰিফিকেশ্যন নহ'লেও আপোনাৰ নাম আহিব। এনে নহয় যে ভেৰিফিকেশ্যন হোৱা নাই মেৰিট লিষ্ট ওলালে, প্ৰভিজনমেণ্ট লিষ্ট ওলালে নাম নাহে, এনেকুৱা নহয়। মেৰিট নাম আহিব পিছত জাগে, যদি নাম আহে এড হয় তেতিয়াহ'লে পিছত আকৌ এবাৰ ভেৰিফিকেশ্যন দিব। এইখিনি তথ্যই যদি ভিডিঅ' আপোনাৰ ডিষ্ট্ৰিক্ট ৱাইজ কাট অফৰ ওপৰত এনালাইচিছ লাগে, কিবা তথ্য লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব। আৰু যিখিনি তথ্য কথা এইখিনি ইউটিউব ভিডিঅ'ত মই আলোচনা কৰিলোঁ, এইটো নিজৰ গোটেইখিনি তথ্য নিজৰ এক্সপিৰিয়েঞ্চত কথা পাতিছোঁ, কোনোবাই যাতে বেয়া নাপায়। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰি দিব। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, ধন্যবাদ।